তিতাবৰৰ ভিতৰত 10টা আমাৰ সিট আছে 10টাই সিট আমাৰ জিকা আমাৰ সম্ভাৱনা আছে আজি খুব যথেষ্ট ভাল আজি ৰাইজে আমাক সমৰ্থন জ্ঞাপন কৰিছে ৰাইজৰ প্ৰতি কৃতজ্ঞ আমাৰ যথেষ্ট ভাল ফলাফল হবলৈ গৈছে সক বৰ্তমানৰ অসম চৰকাৰ সাময়িকভাৱে ব্যৰ্থ হৈছে তেওঁলোকে প্ৰচাৰৰ ওপৰত বেছি নিৰ্ভৰ 31 ডিচেম্বৰ ৰাতি প্ৰচাৰৰ কাৰণে মুখ্যমন্ত্ৰী মহোদয়ে গুৱাহাটীত ৰাতি মাজ নিশালৈকে থিয় হৈ থাকিলে সমগ্ৰ গুৱাহাটী ৰাইজৰ নিউ ইয়াৰ পাতিবলৈ সুবিধা দিলে আৰু এতিয়া যেতিয়া বিহু সময় আহিলে এতিয়া যেতিয়া মেজি জ্বলোৱা সময় আহিলে ভেলাঘৰত সোমোৱা সময় আহিলে এতিয়া আকৌ বাধা দিছে এতিয়া তেওঁলোকে বাধা দিছে এনেধৰণৰ ব্যৰ্থ চৰকাৰ মই দেখা নাই যি চৰকাৰে অসমীয়া নীতি নিয়ম প্ৰতি বিশ্বাসঘাত কৰিছে প্ৰচাৰৰ কাৰণে ইমান গুৰুত্বপূৰ্ণ আজি যদি নাগপুৰে কৈ দিয়ে কি তেওঁলোকে কিবা নাগপুৰীয়া নীতি যদি পালন কৰিব লাগে লগে লগে মুখ্যমন্ত্ৰী মহোদয়ে পালন কৰিব সেইকাৰণে এনেকুৱা এটা মই বিশ্বাসঘাতক মই পৰিৱেশ মই দেখা নাই মই আশা কৰা নাছিলোঁ আৰু মই ভাবোঁ যে যদি ইয়াৰ পূৰ্বতে ডিচেম্বৰৰ পৰাই যদি মুখ্যমন্ত্ৰী মহোদয় কোভিডৰ ওপৰত জোৰ দিলেহেঁতেন নিয়ন্ত্ৰণৰ ক্ষেত্ৰত জোৰ দিলেহেঁতেন তো আজি তাৰিখত এনেধৰণৰ এছ অ' পি যি এছ অ' পি আমাৰ অসমীয়া মানুহক বিহুৰ নীতি নিয়মৰ পৰা বাধা কৰি দিছে বা আঁতৰাই ৰাখিছে এনেকুৱা পৰিৱেশ কেতিয়াও নহ'লেহেঁতেন আমাৰ পৰীক্ষাটো আমাৰ হ'ব মইতো আজি ঠেঙালত মই দেখিছোঁ ঠেঙালত মই দহটাৰ ভিতৰত 10টাই আশা কৰিছোঁ যোৱা দুদিন মই গোলাঘাট আছিলোঁ গোলাঘাট জিলাৰ ভিতৰত 5টা আছে 5টাৰ ভিতৰতো আমাৰ যথেষ্ট আমাৰ মেজৰিটি আমাক হ'ব লাগে আমাৰ তিতাবৰ গোলাঘাট মিলায়ে আমাৰ পৰীক্ষাত গঠন হোৱাটো ভাল সম্ভাৱনা আছে নৰ্থ লখিমপুৰ মই যোৱা নাই কিন্তু লখিমপুৰৰ মই যি খবৰ পাইছোঁ এতিয়া ইতিমধ্যে ভাল তো মই সেইকাৰণে আশা কৰোঁ কি ৰাইজে এইবাৰ এটা শিক্ষা দিবলৈ আগবাঢ়ি গৈছে আত্মসহায়ক গোটৰ সদস্যসকল নিবনুৱা যুৱকসকল খেতিয়কসকল চবে বিচাৰিছে কি এইবাৰ বিজেপিক এই নিৰ্বাচনত পৰাজিত কৰিলেহে যিদৰে হিমাচল প্ৰদেশত নিৰ্বাচনৰ পৰাজিত হোৱাৰ পিছত বিজেপি চৰকাৰে পেট্ৰলৰ ডিজেলৰ দাম কমাই দিলে এবাৰো যদি আমাৰ ৰাইজে বিজেপি দলক পৰাজিত কৰে তেতিয়া চৰকাৰে পেট্ৰলৰ ডিজেলৰ দাম হ্ৰাস কৰিব ইতিমধ্যে আমাৰ যি ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ যি আমাৰ ঠেঙাল স্বায়ত্তশাসিত পৰিষদৰ 10টা সমষ্টি তিতাবৰত আছে যোৰহাট ডিষ্ট্ৰিক্টত গতিকে তাৰ 10টা সমষ্টিৰ ভিতৰত এইটো জালুকনিবাৰী নং জালুকনিবাৰী সমষ্টি গতিকে এই তিতাবৰত আজি আমাৰ কলিয়াবৰ সমষ্টিৰ সাংসদ তথা লোকসভাৰ বিৰোধী দলৰ দলপতি উপদলপতি গৌৰৱ গগৈ ডাঙৰীয়া ইতিমধ্যে আমাৰ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ আহি আজি সন্ধিয়া সময়ত জালুকনিবাৰী সমষ্টিত এই শেষৰ মিটিংখন নিৰ্বাচনী প্ৰচাৰ সভাখন কৰিলে ইয়াত নিশ্চয় আপোনালোকে দেখিবলৈ পাইছে যে গধূলি হৈছে যদিও যথেষ্ট আমাৰ ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ শুভাকাংক্ষী তথা আমাৰ দলৰ নেতৃবৰ্গ নেতৃস্থানীয় ৰাইজ ইয়াত যথেষ্ট পৰিমাণে সমাগত হৈছে এই সমাগত হোৱাটোৱে এইটোৱে সূচায় যে আগন্তুক যি আমাৰ 20 তাৰিখৰ নিৰ্বাচন সেই নিৰ্বাচনত ৰাইজৰ অকুণ্ঠ সঁহাৰি আছে ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ প্ৰতি।